কালি আপনি উল্লেখ করেছিলেন চরিত্র কথা কথা এই বিষয়টো আজি অতি গুরুত্ব সহকারে আলোচিত হৈছে সক ন্যাশনাল এডুকেশন পলিসি যেতিয়া করা হৈছিল তাত এটা বিষয়ৰ ওপৰত জোর দিয়া হৈছিল ভ্যালু এডুকেশন মূল্যবোধৰ শিক্ষা আৰু অসমত এসময়ত চৰিত্ৰ পুথি বা বিভিন্ন ধৰণৰ নীতি শিক্ষাৰ পাঠ্যক্ৰম আছিল কিন্তু লাহে লাহে এবিলাক নোহোৱা হ'ল যিহেতু ৰাষ্ট্ৰীয় শিক্ষানীতিত ভেলু এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হৈছে মূল্যবোধৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আমি পুৰণা এই ধৰণৰ যিমান পাঠ্যপুথি আছিল আমি পাঠ্যক্ৰমত উভতাই অনাৰ বাবে প্ৰচেষ্টা কৰিছোঁ নতুন শিক্ষা বৰ্ষৰ পৰা হ'ব আৰু যোৱা অহাকালিৰ পৰা এই বিষয়ে মই ফেচবুকত দিয়াৰ পৰা আৰু কিছু নতুন নতুন পৰামৰ্শও আহিছে আমি সেই পৰামৰ্শবিলাকো চালি জাৰি চাম যাতে আৰু আমি এই মূল্যবোধৰ শিক্ষাটোক আৰু আমি শক্তিশালী কৰিব পাৰোঁ কালি আপুনি উল্লেখ কৰিছিলে চৰিত্ৰ কথা কথা এই বিষয়টো আজি অতি গুৰুত্ব সহকাৰে আলোচিত হৈছে সক ন্যাশনাল এডুকেশ্যন পলিসি যেতিয়া কৰা হৈছিল তাত এটা বিষয়ৰ ওপৰত জোৰ দিয়া হৈছিল ভেলু এডুকেশ্যন মূল্যবোধৰ শিক্ষা আৰু অসমত এসময়ত চৰিত্ৰ পুথি বা বিভিন্ন ধৰণৰ নীতি শিক্ষাৰ পাঠ্যক্ৰম আছিল কিন্তু লাহে লাহে এইবিলাক নোহোৱা হ'ল যিহেতু ৰাষ্ট্ৰীয় শিক্ষানীতিত ভেলু এডুকেশ্যনৰ ওপৰত গুৰুত্ব দিয়া হৈছে মূল্যবোধৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আমি পুৰণা এই ধৰণৰ যিমান পাঠ্যপুথি আছিল আমি পাঠ্যক্ৰমত উভতাই অনাৰ বাবে প্ৰচেষ্টা কৰিছোঁ নতুন শিক্ষা বৰ্ষৰ পৰা হ'ব আৰু যোৱা অহাকালিৰ পৰা এই বিষয়ে মই ফেচবুকত দিয়াৰ পৰা আৰু কিছু নতুন নতুন পৰামৰ্শও আহিছে আমি সেই পৰামৰ্শবিলাকো চালি জাৰি চাম যাতে আৰু আমি এই মূল্যবোধৰ শিক্ষাটোক আৰু আমি শক্তিশালী কৰিব পাৰোঁ।